নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো ধুবুৰী ডিস্ট্ৰিক্টত খালি হোৱা 17টা মণ্ডল পদৰ সম্পৰ্কত। এই লাট মণ্ডলৰ পদসমূহ বিশেষকৈ ধুবুৰী ডিস্ট্ৰিক্টত খালি হৈছে আৰু ডিসি অফিচৰ পৰা নটিফিকেশন জাৰি কৰা হৈছে। এটা পোষ্টসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব, কি যোগ্যতা লাগিব সেই সম্পৰ্কে আজি ভিডিওটোত আমি আলোচনা কৰিম। এতিয়া চাওক আপোনালোকে এখন অফিচিয়েল নটিফিকেশন। নেম অফ পোষ্ট হল লাট মণ্ডল। টোটেল ভ্যাকেন্সি আছে 17 আৰু ক্যাটেগৰি ওয়াইজ ৰিজাৰ্ভেশন চাওক। ওবিসি এমওবিসি কাৰণে ইয়াত 10টা পদ আছে, এসটি বাবে 4টা, এসটিএইচৰ বাবে হিলছৰ বাবে 3টা। এলিজিবিলিটি ক্ৰাইটেৰিয়া চাওক। আপোনালোকে 18 বছৰৰ পৰা 40 বছৰৰ ভিতৰত হলে আবেদন কৰিব পাৰিব, কিন্তু ইয়াতে এজ ৰিলেক্সেশন থাকিব। ওবিসি বাবে 3 বছৰ থাকিব, তাৰছতে এমওবিসি বাবেও 3 বছৰ, 5 বছৰ থাকিব এসসি এসটি ক্যান্ডিডেটৰ বাবে। পিডব্লিউবিডি ক্যান্ডিডেটৰ বাবে 10 বছৰ ৰিলেক্সেশন থাকিব। এডুকেশন কোৱালিফিকেশন কিনি চাই লওক যে আপোনালোক বিশেষকৈ এসএসএলসি পাস হ'বই লাগিব আৰু লগতে আপোনালোকৰ আৰসিসিসি ট্ৰেইনিং পাস কৰা আপোনালোকৰ সাৰ্টিফিকেট থাকিব লাগিব। ইয়াৰ উপৰিও আপোনালোকৰ 9 মাহৰ কম্পিউটাৰ সাৰ্টিফিকেট থাকিব লাগিব, লগতে ইংলিছ আৰু আসামিজ ভাষাত আপোনালোক দক্ষ হ'ব লাগিব। এপ্লিকেশন ফিজ ইয়াত নাই। নেক্সট আহিলে আপোনালোকে কেনেকৈ এপ্লাই কৰিব, যেহেতু এপ্লাই অনলাইন নহয় অফলাইন হ'ব, গতিকে ধুবুৰী ডিস্ট্ৰিক্টৰ ডিসি কমিশনাৰ অফিচত আপোনালোকে এপ্লাই কৰিব লাগিব। আৰু লাষ্ট ডেট আপোনালোকে চাই লওক 25/4/2023। এপ্লিকেশনৰ লগত আপোনালোকে কি ডকুমেন্টস দিব লাগিব হেতু চাই লওক, যেহেতু সেলফ এটেস্টেড কপিজ অফ অল সাৰ্টিফিকেট মাৰ্কশিট তৰ সেলফ এটেস্টেড কপি দিব লাগিব আৰু 6 months ৰেকৰ্ড সাৰ্টিফিকেট ক্লাছ কোৰ্স মানে আৰসিসিসি ট্ৰেইনিংৰ সমহীয়া কোৰ্সৰ সাৰ্টিফিকেট দিব লাগিব, লগতে কম্পিউটাৰ নলেজৰ সাৰ্টিফিকেট দিব লাগিব আৰু এজ প্ৰুফৰ সাৰ্টিফিকেট দিব লাগিব আৰু ভ্যালিড এমপ্লয়মেন্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেচন সাৰ্টিফিকেট দিব লাগিব। তাৰ উপৰিও 3 কপি আপোনালোকে লেটেষ্ট পাসপোৰ্ট সাইজ ফটোগ্ৰাফ দিব লাগিব আৰু এপ্লিকেন্ট মাষ্ট ফাৰ্নিশ দেয়াৰ মোবাইল নাম্বাৰ দিব লাগিব, মোবাইল নাম্বাৰ হোৱাটসঅ্যাপ নাম্বাৰ সেইখিনি আপোনালোকে দিব লাগিব। নেক্সট প্ৰচিডিউৰ সিলেকশন ইয়াত লিখা আছে চাওক। ৰিটন টেষ্ট হ'ব, গতিকে ৰিটন টেষ্টৰ বাবে আপোনালোকে প্ৰিপেয়াৰ কৰিব লাগিব। আৰু ৰিটন টেষ্টত কি আহিব চাওক। থিওৰিত আহিব আপোনালোকৰ ল্যাঙ্গুৱেজ টেষ্ট both in English and Assamese, general knowledge awareness, knowledge on survey and settlement ওপৰত আহিব। প্ৰেক্টিকেলত আপোনালোকৰ কম্পিউটাৰ প্ৰফিচিয়েন্সি টেষ্ট আহিব। যদি আপোনালোকে এই পদসমূহৰ বাবে এপ্লাই কৰিম বুলি ভাবিছে তেতিয়াহলে ধুবুৰী ডিস্ট্ৰিক্টৰ ডিসি অফিচত গৈ আপোনালোকে এপ্লিকেশন জমা দিব লাগিব 25/4/2023 তাৰিখৰ ভিতৰত। আজি ভিডিওটোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছো। যদি উপকৃত হৈছে কমেন্ট কৰি জনাব। ধন্যবাদ।